মই শুনিছোঁ, মই এতিয়ালৈকে খবৰ খাতিবিলাক পোৱা নাই। গতিকেলৈ তেওঁলোকক আমি আহ্বান জনাইছোঁ। মই সেইকাৰণে ভাষণতো কৈছোঁ যে আলোচনা বিলোচনাৰ জৰিয়তেহে যিকোনো সমস্যা সমাধান হ'ব। গতিকে আলোচনা বিকল্প নাই, আলোচনা আহক, তেখেতসকলৰ যি সমস্যা আছে সমাধান হ'ব। আৰু এতিয়া প্ৰায় অসমৰ প্ৰায়বিলাক আজি বড়োৱে হওক, কাৰ্বিয়ে হওক, ডিমা হাছাও বা আদি কৰি বিভিন্ন বড়ো সকলো তেওঁলোকে উগ্ৰপন্থী আজি মূল সুঁতিলৈ আহিছে আৰু তেওঁলোকে আলোচনাৰ মাধ্যমে সমস্যা সমাধান কৰিছে। আমাৰ আলফাৰ তেওঁলোকৰ যি মূল দাবী আছে, আলোচনাৰ মেজলৈ আহক, আলোচনা এৰা ধৰাৰ মাজেদি সকলো সমস্যা সমাধান হ'ব। মই আজি এই গণতান্ত্ৰিক দিৱসৰ দিনা তেখেতসকলক পুনৰবাৰ আলোচনাৰ মেজলৈ আহি আৰু এনেকুৱা কোটাঘাটে কোনো সমস্যা সমাধান নকৰে, গতিকে আলোচনাৰ মাধ্যমেৰে সমাধান হ'ব। গতিকে আলোচনাৰ মাধ্যমলৈ আহিবলৈ মই আহ্বান জনাইছোঁ। বিশেষভাৱে মানে উজনি অসমত সক্ৰিয় বুলি আপুনি ভাবে নেকি? মানে সক্ৰিয় নিষ্ক্ৰিয়টো এইটো তেওঁলোকৰ ওপৰত বা বাতৰি কাকতত কেনেধৰণে আহিছে মই নাজানিছোঁ। কি কি কৰিছে গুৱাহাটীত কিন্তু আঠটা স্থানত তেওঁলোকে উল্লেখ কৰিছে। এইবিলাক আৰক্ষীয়ে তদন্ত কৰি আছে, এইটো সময়ত ওলাই যাব গধূলি কি পৰিস্থিতি হৈ আছে, কেনেধৰণৰ কি হৈ আছে। গতিকে এইটো মই এতিয়া ঘপককৈ এইবিলাক কথাটো যেতিয়ালৈকে এক্সপাৰ্টে এইবিলাক কথা নক'ব তেতিয়ালৈকে আমি ক'ব নোৱাৰিম। গতিকেলৈ মূল কথা হ'ল আমি যে আলোচনা মাধ্যম আহিব লাগে, তেখেতসকলক লৈ আহ্বান জনাইছোঁ। মই শুনিছোঁ, মই এতিয়ালৈকে খবৰ খাতিবিলাক পোৱা নাই। গতিকেলৈ তেওঁলোকক আমি আহ্বান জনাইছোঁ। মই সেইকাৰণে ভাষণতো কৈছোঁ যে আলোচনা বিলোচনাৰ জৰিয়তেহে যিকোনো সমস্যা সমাধান হ'ব। গতিকে আলোচনা বিকল্প নাই, আলোচনা আহক, তেখেতসকলৰ যি সমস্যা আছে সমাধান হ'ব। আৰু এতিয়া প্ৰায় অসমৰ প্ৰায়বিলাক আজি বড়োৱে হওক, কাৰ্বিয়ে হওক, ডিমা হাছাও বা আদি কৰি বিভিন্ন বড়ো সকলো তেওঁলোকে উগ্ৰপন্থী আজি মূল সুঁতিলৈ আহিছে আৰু তেওঁলোকে আলোচনাৰ মাধ্যমে সমস্যা সমাধান কৰিছে। আমাৰ আলফাৰ তেওঁলোকৰ যি মূল দাবী আছে, আলোচনাৰ মেজলৈ আহক, আলোচনা এৰা ধৰাৰ মাজেদি সকলো সমস্যা সমাধান হ'ব। মই আজি এই গণতান্ত্ৰিক দিৱসৰ দিনা তেখেতসকলক পুনৰবাৰ আলোচনাৰ মেজলৈ আহি আৰু এনেকুৱা কোটাঘাটে কোনো সমস্যা সমাধান নকৰে, গতিকে আলোচনাৰ মাধ্যমেৰে সমাধান হ'ব। গতিকে আলোচনাৰ মাধ্যমলৈ আহিবলৈ মই আহ্বান জনাইছোঁ। বিশেষভাৱে মানে উজনি অসমত সক্ৰিয় বুলি আপুনি ভাবে নেকি? মানে সক্ৰিয় নিষ্ক্ৰিয়টো এইটো তেওঁলোকৰ ওপৰত বা বাতৰি কাকতত কেনেধৰণে আহিছে মই নাজানিছোঁ। কি কি কৰিছে এইবিলাক আৰক্ষীয়ে তদন্ত কৰি আছে, এইটো সময়ত ওলাই যাব গধূলি কি পৰিস্থিতি হৈ আছে, কেনেধৰণৰ কি হৈ আছে। গতিকে এইটো মই এতিয়া ঘপককৈ এইবিলাক কথাটো যেতিয়ালৈকে এক্সপাৰ্টে এইবিলাক কথা নক'ব তেতিয়ালৈকে আমি ক'ব নোৱাৰিম। গতিকেলৈ মূল কথা হ'ল আমি যে আলোচনা মাধ্যম আহিব লাগে, তেখেতসকলক লৈ আহ্বান জনাইছোঁ। মই শুনিছোঁ, মই এতিয়ালৈকে খবৰ খাতিবিলাক পোৱা নাই। গতিকেলৈ তেওঁলোকক আমি আহ্বান জনাইছোঁ। মই সেইকাৰণে ভাষণতো কৈছোঁ যে আলোচনা বিলোচনাৰ জৰিয়তেহে যিকোনো সমস্যা সমাধান হ'ব। গতিকে আলোচনা বিকল্প নাই, আলোচনা আহক, তেখেতসকলৰ যি সমস্যা আছে সমাধান হ'ব। আৰু এতিয়া প্ৰায় অসমৰ প্ৰায়বিলাক আজি বড়োৱে হওক, কাৰ্বিয়ে হওক, ডিমা হাছাও বা আদি কৰি বিভিন্ন বড়ো সকলো তেওঁলোকে উগ্ৰপন্থী আজি মূল সুঁতিলৈ আহিছে আৰু তেওঁলোকে আলোচনাৰ মাধ্যমে সমস্যা সমাধান কৰিছে। আমাৰ আলফাৰ তেওঁলোকৰ যি মূল দাবী আছে, আলোচনাৰ মেজলৈ আহক, আলোচনা এৰা ধৰাৰ মাজেদি সকলো সমস্যা সমাধান হ'ব। মই আজি এই গণতান্ত্ৰিক দিৱসৰ দিনা তেখেতসকলক পুনৰবাৰ আলোচনাৰ মেজলৈ আহি আৰু এনেকুৱা কোটাঘাটে কোনো সমস্যা সমাধান নকৰে, গতিকে আলোচনাৰ মাধ্যমেৰে সমাধান হ'ব। গতিকে আলোচনাৰ মাধ্যমলৈ আহিবলৈ মই আহ্বান জনাইছোঁ। বিশেষভাৱে মানে উজনি অসমত সক্ৰিয় বুলি আপুনি ভাবে নেকি? মানে সক্ৰিয় নিষ্ক্ৰিয়টো এইটো তেওঁলোকৰ ওপৰত বা বাতৰি কাকতত কেনেধৰণে আহিছে মই নাজানিছোঁ। কি কি কৰিছে এইবিলাক আৰক্ষীয়ে তদন্ত কৰি আছে, এইটো সময়ত ওলাই যাব গধূলি কি পৰিস্থিতি হৈ আছে, কেনেধৰণৰ কি হৈ আছে। গতিকে এইটো মই এতিয়া ঘপককৈ এইবিলাক কথাটো যেতিয়ালৈকে এক্সপাৰ্টে এইবিলাক কথা নক'ব তেতিয়ালৈকে আমি ক'ব নোৱাৰিম। গতিকেলৈ মূল কথা হ'ল আমি যে আলোচনা মাধ্যম আহিব লাগে, তেখেতসকলক লৈ আহ্বান জনাইছোঁ।